তোমাৰ ইউটিউব চেনেল কি খবৰ বাৰু আশা কৈছোঁ সকলো ভালেই আছে দীপ ট্ৰানী কুমিম ব্লকলৈ আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ চকাই আছে এতিয়া ৰাতিপুৱা দহটামান বাঢ়িছে হাজবেণ্ড গুচি গ'ল আৰু ডাঙৰ ল'ৰাটো স্কুল গ'ল আৰু এতিয়া ব্লক ব্লগটো আৰম্ভ কৰোঁ আৰু এতিয়া অকণ বাঢ়ি কাম সকলো আজৰি হ'ল এতিয়া দুপৰীয়া সাজ বনাব লৈছোঁ আৰু ঘৰতো কাম কাজ থাকে যিহেতু ঘৰত কিমান কাম আৰু মাইকীমান যিহেতু আমাৰ বতৰ এতিয়া ভালো আৰু বেয়াও এনেকৈ হৈ আছে তিনিদিনাৰ পৰা বৰষুণ দি আছে এনেকেই বৰষুণ দিছে এনেকেই বৰষুণ দিছে একেবাৰে বেয়া বেয়া লগা হৈ গৈছে এতিয়া বৰষুণো বেয়া লগা হৈছে কিন্তু ৰ'দ ওলাইছে অলপ অলপকৈ একদম আৰু বেছি বেয়া অৱস্থা হৈছে এতিয়া বতৰ যে কি ক'ম এই এতিয়া আহিন মাহ সোমালে কিন্তু ঠাণ্ডা অহা নাই আমাৰ ইয়াত একেবাৰে ঠাণ্ডাটো নাই চাওকচোন অৱস্থা সেইফালে কি হৈছে ত' চাই থাক মোৰ ভিডিঅ' দি আৰু ব্লগ তেনে আৰু অন্য কাম কৰোঁ ডিউটিৰ বাহিৰে বাইৰে হাজবেণ্ড বজাৰলৈ গ'ল এয়া দেখিছেনে মোৰ চাইকেলখন কাৰণে এটা পাম্প আনি দিলে শাৰীখিনি বজাৰত লৈ আহিছে আৰু আজি অনলাইনত এখন শাড়ী আহিছে এখন শাড়ী চাওক তাঁত শাড়ী হয় বহুত ধুনীয়া মই আগতো দুদিনমান আগত এটা আহিছে সেইটোও বহুত ধুনীয়া এইটো চাবলৈ বহুত ধুনীয়া আছে শাৰীখন একেবাৰে খুলিয়ে চাহ হয়নে ন ময়ো চাম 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 লাগি আছে আপোনালোককো দেখোঁ আৰু আকৌ মই আগতো পিন্ধিছোঁ তাঁত শাৰী বহুত ভাল লাগে যিমান পিন্ধি যাম পিন্ধি থাকিম ইমান ভাল লাগে এইটো চাওক কোৱা আৰু মজা এইটো ধুনীয়া আছে হেৰি অঁ চনা কি বতা এতিয়া মই ধৰি ৰৈ দিম চব ভৰাব লাগিব দেই কেনেকৈ নহ'ব এনেকৈ হ'ব ৰ বুলি কয় নেকি কি বুলি কয় অঁ তেনে যা শুদ্ধটো জানি ভুলটো কেলে কৈছা পানী আছে পানী আছে এই পানী ক'ত থাকিব দিয়া টেঙাটো নিদিবা বেটা টেঙা টেঙা নোযোৰব তাত এই এই ডাঙৰ আছে টেঙাটো বাহিৰত ৰাখিব ভৰাই দিয়া বজাৰৰ পৰা এতিয়া লৈ আহিছিলে ফলখিনি এইখিনি ধুই একেবাৰে থৈ দিছোঁ সেইবুলি খাওঁতে ডাইৰেক্ট উলিয়াই আৰু খাব নিদিওঁ বাকলি এৰুৱাই খুৱাওঁ মই আপেলৰ বাকলি মই নোখোৱেই ল'ৰাক ধুনীয়াকৈ ভালকৈ তুমি পানী চানী নিদিবা এয়া লোৱা এতিয়া টমেট'খিনি দিম হা কি হয় বেটাই এইটো তমুটো বেলেগ এটা খামত দিয়া একেটা খামত থৈ দিছাচ নাই ঔ দহি একো নাই ক'ব পৰা হ'লগৈ অ' তাতহে থ'ব লাগে আৰু নাই কিনিছ পানী নাখালে টগাইছ আজি মুৰ্গী মাংস খাম এইয়া দেখিছেনে হাজবেণ্ড কাটি আছে আজি মুৰ্গী ৰাতিপুৱা এবাৰ খাই গ'ল আকৌ যেনে তেনে কৰি ধৰিলোঁ বুদ্ধি কিবা কিবি কৰি তাৰপিছত এতিয়া বনিছে একচুৱেলি আমাৰ আজি এইফালে যাবলগীয়া আছে ত' সেইফালে যাম যে য'ত যাম তালৈকে মানে ভাত অলপ লৈ যামগৈ সেইকাৰণে মই এইখিনি আয়োজন কৰিলোঁ মছলাখিনি ৰেডি কৰিলোঁ এয়া হৈছে পিঁয়াজ এইয়া হৈছে নদ নহৰু আদা বটা লগতে জলকীয়া দিছোঁ আৰু এটুকুৰা বিলাহী দিছোঁ আচলতে হ'ব নহ'ব বুলি ভাবিয়ে এনেকুৱা হ'ল আৰু হাজবেণ্ডক মুৰ্গী খোল খোৱাৰ কাৰণে মই হাজবেণ্ডক পঠিয়ালোঁ মাকো মলে যে কিবা এটা লৈ আহিব বুলি কাৰণ বেমাৰীকো ফোন কৰি দিছোঁ গৈ আছোঁ বুলি আৰু লৈ নগ'লো বেয়া বেমাৰী ন এতিয়া সুস্থ হৈছে আৰু ত' মোৰ এইফালে কঢ়ি গৰম হৈ গ'ল মই ইয়াতে দিলোঁ তেজ তেল আৰু ইয়াতে দিম অলপ গোটা মছলা লং ইলাচী ডালচেনি এইবিলাক থাকে আৰু এইফালে দিছোঁ মই দুটা তেজপাত আৰু অকণমান দিছোঁ পিঁয়াজ নহৰু পিঁয়াজ নহৰু মই বেছি মাংসত দিলে ভালেই লাগে যিহেতু কিন্তু মুৰ্গী মাংসত অলপ কমকৈ দিলে ভাল মুৰ্গী মাংসৰ আচল গোন্ধে নাইকিয়া হৈ যায় তো ভাজ পেনে খাই ভাল ঠে ভৰি ভাল পায় সেইকাৰণে দুটা ঠেং চাফা কৰি পটাপত লৈ আহি কাঢ়াই দিয়ে দিলে সেইফালে দিলোঁ নিমখ নিমখ দি অকণ লৰাই ললোঁ অকণ ঢাকনিকণ মাৰি অকণমান ভাজি ল'লোঁ ভাজি দিয়াৰ পিছত এতিয়া মই দিম ইয়াত হালধি আৰু অকণমান দিম জিৰা পাউদাৰ আৰু এতিয়ালৈ মই যে আদা নহৰু দিয়াই নাইতো আদা নহৰু দিম এচামুচ চব নিদিওঁ কাৰণ মাংস সকলোখিনি বনোৱা নাই আধা ধোৱা আছে যিহেতু মুৰ্গী ডাঙৰ আছিলে সেইকাৰণে তো আলু লগতে দি ভাজি দিছোঁ যিহেতু ফটাফট বনাব লাগে দুপৰীয়া হৈ গৈছে খা খোৱা সময় হৈ গৈছে যে সেইকাৰণে মই সকলোবিলাক একদম হেৰি হৈ গৈছে বহুত ভজা হৈ গৈছে চাই চাই মই সেইফালে ভজা মাংস উঠাই আছোঁ ভৰি দুটা ভজাকৈ উঠাই দিলোঁ যিহেতু হাজবেণ্ডে খাই বহুত ভাল পায় অকণমান জোলৰ কাৰণে দিলোঁ পানী যিহেতু মই দালি বনাইছোঁ বেছি জোল নবনাওঁ অকণ থুপথুপীয়াকৈ বনাম তো এই দেখিছেনে আমাৰ ফাইনেলি চব্জি বনি ৰেডি হৈ গ'ল এতিয়া খাবহে লাগে আৰু দেই চুগু আমাৰ দালি ভাত খালে কাৰণ চুবুৰে মাংস নেখাই তো আমি ভাত লৈ বহিছোঁ তাক আগত খুৱাই ল'লো আৰু হাজবেণ্ডে এনেই খোল খালি আকৌ কিবা কিবি কৰি পিনি জোকাই আছে আমাৰ ধনুক এই চুবুৰ ভাত খাই আহিছে পাম ইফালে এনেই ভয় খুৱাইছে যে দিয়া তোমাৰ বৰ ভয় খাইছে পাম ভৰাব দিয়া নাই বল লৈ আহিছে বলত ভৰাই দিয়া আকৌ ইটো বল ন সিটো বলত আৰু এটা বল আছে ৰঙা বল সেইটো লাগে তাৰপৰা দুটা বল আনি পাম ভৰাব চেষ্টা কৰিছে কিন্তু জোৰ আছে হ'লেও ল'ৰাটো দেখি যিমান ক্ষীণ দেখি পিনি ভাবোঁ যে জোৰ নাই কিন্তু চাওক জোৰ দি নিজৰ যিমান গাৰ জোৰ সকলো লগাই পিনি একদম হেঁচি চাগে একদম বলতো ভোমোৱা নাই কিন্তু পাম ঠেলিব পৰা হৈছে তো এনেকৈ আমাৰ হাঁহি খুজি জীৱন আমাৰ আৰু এনেকুৱা আপোনালোকক মোক আজি ভিডিঅ'টি চাই কেনে পাইছে সেয়া নিশ্চয় জনাব বন্ধু বান্ধৱীসকল আজিলৈ ব্লগটটো ইমানতে সামৰণি মাৰিছোঁ এতিয়া মই গধূলি হ'ল ভাত বনাবলৈ যাম জল্দি ভাত বনাব লাগিব যিহেতু ৰাতিপুৱা মোৰ দিনত যিটো আয়োজন কৰিছিলোঁ বেমাৰী এজনে চাব যাম বুলিকে যোৱা হোৱা নাই তই এতিয়া গধূলি যাম দিনত নাছিলে বোলে ঘৰত তাৰপাছত এতিয়া গধূলি ঘৰত আছে বোলে তই এতিয়া আমি যাবলৈ যাম এতিয়া বনাই মেলি গৰম গৰম বনাই ল'ম আৰু লৈ মেলি যাম আৰু ইফালে মোৰ ভাইটিয়ে আহিছে কালি ভাইটিকো মোৰ ব্লগত চাই পাব ত' আজি ব্লগটি আপোনালোকে কেনেকে সেই নিশ্চয় জনাব ভাল লাগিলে লাইক এটা কৰি দিব চেনেলটো প্ৰথম যদি চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোক ফেচবুক পেজত চাই আছে মোৰ এই পেজটো ফ'ল' লৈ ল'ব তেনেহ'লে আজিলৈ আহোঁ ইমানতে সামৰণি মাৰিছোঁ ফিছ আকৌ লগ লগ পাম নেক্সট ব্লগত তেতিয়ালৈ বাই বাই বি